ত' হেল্ল' ফ্ৰেণ্ডছ কি খবৰ তোমালোকৰ আশা কৰোঁ সকলোৱে ভালে আছা ত' যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ ক্লাছ টুৱেলভত নতুনকৈ পেইছা সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে আজিৰ ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ গতিকে তোমালোকে ভিডিঅ'টো স্কিপ্ট নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যোৱা ত' আজি মই ডিচকাছ কৰিম নতুনকৈ এইবাৰ ক্লাছ টুৱেলভত পোৱা ছাত্ৰ ছাত্ৰীসকলৰ বাবে ইংলিছৰ ছিলেবাছ লৈ আহিছোঁ গতিকে তোমালোকে জানা যে যিকোনো বিষয় এটা পঢ়িবলৈ হ'লে আমাক চিলেবাছখন অতি দৰকাৰী আমি চিলেবাছখন ফ'কাছ কৰিব লাগিব চিলেবাছখন ফ'কাছ কৰিলেহে আমি এটা পৰীক্ষাত ভাল নম্বৰ পাব পাৰিম গতিকে এইবাৰ দুহেজাৰ পঁচিছ বৰ্ষত হ'বলগীয়া হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়েৰ এক্সামৰ বাবে আমি এখন চিলেবাছ লৈ আহিছোঁ তোমালোকৰ বাবে গতিকে এই ছিলেবাছখন তোমালোকে ফ'কাছ কৰিব লাগিব এই চিলেবাছখনত দিয়া আছে যে কোনবোৰ টপিক তোমালোকৰ দুহেজাৰ পঁচিছ বৰ্ষত ফাইনেল ইয়েৰ পৰীক্ষাত আহিব গতিকে এখন হৈছে ইংলিছৰ চিলেবাছ অন্য বিষয়ৰ যদি তোমালোকক এনে এনেধৰণৰ চিলেবাছ লাগে তেনেহ'লে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবা আৰু আজি মই ডিছকাছ কৰিম ইংলিছৰ চিলেবাছখন যে ইংলিছৰ কোনবোৰ টপিক তোমালোকৰ এইবাৰ পৰীক্ষাত আহিব গতিকে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যোৱা তো তোমালোকে স্ক্ৰীণত দেখিবলৈ পাইছা ইংলিছ ক'ৰ বুলি লিখা আছে এইখন হৈছে ইংলিছৰ ছিলেবাছ ইয়াত চোৱা ছিলেবাছ ফৰ হায়াৰ ছেকেণ্ডাৰী হায়াৰ ছেকেণ্ড ইয়েৰ ক'ৰ্ছ সেইবুলি লিখা আছে গতিকে তোমালোকে জানা যে তোমালোকৰ মাৰ্কছ থাকিব হাণ্ড্ৰেড মাৰ্কছ তোমালোকে ফাৰ্ষ্ট ইয়েৰত নাইণ্টি মাৰ্কছ দিছা এইবাৰ ছেকেণ্ড ইয়েৰত প্ৰেক্টিকেল মাৰ্কছ নাই ডাইৰেক্ট হাণ্ড্ৰেড মাৰ্কছত তোমালোকৰ কুৱেশ্যন পেপাৰ আহিব আৰু সময় থাকিব থ্ৰী হাৱাৰ্চ আৰু পাৰ্চ মাৰ্ক থাৰ্টি সেইটো তোমালোকে জানা আৰু তোমালোকৰ ইয়াত কি থাকিব ছেকশ্য়ন এট থাকিব ৰিডিং স্কিল ৰিডিং স্কিল মানে তোমালোকৰ পেজেছ ৰেডিং থাকিব টেন মাৰ্কছ আৰু সেই পেজেছ চাইডিং ৰাইডিংটো হ'ব আনচিন পেজেছ মানে কোনেও নেদেখা এটা পেজেছ ইয়াত দিছে যে ৰিডিং আনচিন প্ৰচ পেজেছ মানে কোনেও নেদেখা এটা পেজেছ অৰ্থাৎ আনচিন পেজেছ দিব সেই পেজেছটোৰ পৰা আমি কুৱেশ্যন আনচাৰ বিচাৰিব লাগে আৰু তাত থাকিব টেন মাৰ্কছ যিটো তোমালোকে মেট্ৰিকত দিছা আৰু ফাৰ্ষ্ট ইয়েৰত দিছা তাৰপিছত ছেকশ্যন বিত থাকিব এডভান্স ৰাইটিং স্কিলছ ইয়াত থাকিব টুৱেণ্টি ফাইভ মাৰ্কছ ইয়াত মানে এডভান্স ৰাইটিং স্কিলছ থাকিব মানে হেৰিবোৰ থাকিব কিছুমান মানে গ্ৰামাৰ হয় সেইবোৰ থাকিব মই কৈ আছোঁ কি কি থাকিব ছেকশ্যন চিত থাকিব গ্ৰামাৰবোৰ থাকিব সেই তাত থাকিব নেৰেশ্যন নেৰেশ্যন দুই প্ৰকাৰৰ যেনে ডাইৰেক্ট নেৰেশ্যন আৰু ইনডাইৰেক্ট নেৰেশ্যন গতিকে ডাইৰেক্ট নেৰেশ্যন আৰু ইনডাইৰেক্ট নেৰেশ্যন আহিব আৰু নেৰেশ্যন আহিব চাৰি মাৰ্ক তাৰপিছত ভয়েচ আহিব থ্ৰী মাৰ্কছ ইয়াত দিয়া আছে তাৰপিছত টেনচেছ আহিব ফাইভ মাৰ্কছ মানে কাৰেক্ট টেঞ্চ আহিব পাঁচটা এক নম্বৰ আহিব পাঁচটা তাৰপিছত প্ৰিপজিশ্যন আহিব চাৰিটা তাৰপিছত ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেঞ্চেছ মানে ডাইৰেক্ট ইনডাইৰেক্ট চিম্পুল চেণ্টেন্স এনেধৰণৰ কুৱেশ্যন আহিব চাৰি নাৰ্ক চাৰি মাৰ্কৰ বাবে চাৰিটা চেকশ্যন ডিত থাকিব ফ্লামিংগ আৰু ভিষ্টাছ ফ্লামিংগ হৈছে ইংলিছ বুক তোমালোকৰ ইংলিছ বুক হৈছে দুখন যেনে ফ্লামিংগ আনখন হৈছে ভিষ্টাছ গতিকে ফ্লামিংগৰ পৰা আহিব থাৰ্টি মাৰ্কছ মানে ফ্লামিংগ' কিতাপখনৰ পৰা ত্ৰিছ নম্বৰ আহিব আৰু ভিষ্টাছৰ পৰা আহিব পোন্ধৰ নম্বৰ সেইটোৱে কৈছে তাৰপিছত ছেকশ্যন বিখিনি চোৱা ছেকশ্যন বিত আছে এডভান্স ৰাইটিং স্কিল তেতিয়া যে কৈছিলোঁ এডভান্স ৰাইটিং স্কিল গতিকে চাই যোৱা এডভান্স ৰাইটিঙত কি হয় পঞ্চাছটা শব্দৰ ভিতৰত কৰিব লাগে আমি তাত থাকিব ন'টিছ ৰেটিঙে দেখিছা ন'টিছ ৰেইটিং দুই নম্বৰটো চোৱা ইয়াত দিছে ন'টিছ ৰাইটিং আৰু পষ্টাৰ ৰাইটিং থাকিব গতিকে আৰু এডভাৰ্টাইজমেণ্ট ৰাইটিং গতিকে ন'টিছ এডভাৰটাইজমেণ্ট ৰাইটিং আৰু পষ্টাৰ ৰাইটিং এই তিনিটা টপিকৰ পৰা পৰীক্ষাত কোৱাচোন আহিব ইয়াৰ পৰা যিকোনো পৰীক্ষাত দুটা কুৱেশ্যন থাকিব আমি সেই দুটাৰ পৰা যিকোনো এটা কৰিব লাগে হয়তো ন'টিছ ৰাইটিং কৰিব লাগিব হয়তো পষ্টাৰ ৰাইটিং কৰিব লাগিব হয়তো এডভাছ এডভান্স ৰাইটিং স্কিল কৰিব লাগিব গতিকে এই তিনিটা টপিকৰ পৰা পৰীক্ষাত দুটা টপিক আহিব আমি যিকোনো এটা কৰিব লাগে আৰু ইয়াত থাকিব ফাইভ মাৰ্কছ তাৰপিছত তিনি নম্বৰত আছে এ ৰিপৰ্ট অ'ৰ এ ফেক্স ফেক্সিয়েল ডেছক্ৰিপশ্যন গতিকে আমি ৰিপৰ্ট ৰাইটিং ফেক্স ফেক্সুৱেল ডেছক্ৰিপশ্যন দুই দুই মানে এই দুটা বেলেগ বেলেগ গতিকে ৰিপৰ্ট ৰাইটিঙো আহিব আৰু ফে ফেক্সুৱেল ডেছক্ৰিপশ্যনো আহিব আমি কৰিব লাগে যিকোনো এটা আৰু ইয়াত থাকিব টেন মাৰ্কছ তাৰপিছত চত চাৰি নম্বৰতে দিছে লেটাৰ টু দ্য ইডিটৰ মানে বিজনেছ অ'ৰ অফিচিয়েল লেটাৰছ সেইটো লিখিব লাগিব নহ'লে বি বি নম্বৰটো দিছে লেটাৰ টু দ্য ইডিটৰ নহ'লে লেটাৰটো এটা এডিটৰলৈ লিখা লেটাৰ এখন লিখিব লাগিব লেটাৰ দুই প্ৰকাৰৰ আছে যেনে বিজনেছ লেটাৰ আৰু এডিটৰ লেটাৰ গতিকে লেটাৰ আমাক দুখন দিব পৰীক্ষাত আমি যিকোনো এখন কৰিব লাগে তাৰপিছত ছি নম্বৰতে দিছে এপ্লিকেশ্যন ফৰ এ জব এপ্লিকেশ্যন মই তোমালোকক শিকাম মানে জব এপ্লিকেশ্যন চাকৰিৰ বা কিবা এটা প'ষ্ট খালী আছে তাৰ বাবে আমি এখন এপ্লিকেশ্যন লিখিব লাগে গতিকে এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত আহিব মই তোমালোকক পিছত এইবোৰ দেখাই দিম ছেকশ্য়ন থীত কি কি ক'লোঁ নেৰেশ্যন আহিব ডাইৰেক্ট আৰু ইনডাইৰেক্ট চাৰি নম্বৰ আহিব আৰু ভইচ আহিব তাৰপিছত ভইচ আহিব তিনি নম্বৰ প্ৰিপজিশ্যন আহিব পাঁচ নম্বৰ আৰু ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেঞ্চ আহিব চাৰি নম্বৰ পাঁচ নম্বৰটো কৈছে ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেঞ্চেছ মানে ডাইৰেক্ট ইনডাইৰেক্ট আৰু চিম্পুল চেণ্টেন্স কমপ্লেক্স এইবোৰ এইবোৰ আহিব মানে তাকে কৈছে ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেঞ্চেছ তাৰপিছত এইখিনি আছিলে তোমালোকৰ গ্ৰামাৰ ছিলেবাছ আৰু এতিয়া আহিল ছেকশ্যন ডিত আহিব তোমালোকৰ কিতাপৰ মেইন বুক অৰ্থাৎ ফ্লামিংকৰ পৰা আহিব দ্য লাষ্ট লেচন মেমৰিছ অফ এ ছটা চাহিব লষ্ট স্প্ৰিং ইণ্ডিগ' গয়িং প্লেছেছ এইখিনি হৈছে প্ৰচ এতিয়া আহিব পইট্ৰীৰ পৰা আহিব মাই মাডাৰ এট ছিক্সটি ছিক্স কিপিং কুইট এ থ্ৰিং অফ বিউটি এ ৰোড চাইড ষ্টেণ্ড গতিকে এইখিনি তোমালোকৰ লেচন আহিব ফাইনেল পৰীক্ষাত আৰু টেষ্ট পৰীক্ষাত তাৰপিছত ছয় নম্বৰে দিছে যে ওৱান ওৱান আউট অফ টু এক্সট্ৰেক্স বেচিড অন পইট্ৰি ফ্ৰম দ্য টেক্স টু ৰেষ্ট কম্পাৰ্জিশ্যন এণ্ড এপাৰ ক্ৰিয়েচন মানে কি কৈছে তোমালোকৰ পইট্ৰিৰ পৰা যিকোনো এটা পেৰেগ্ৰাফ দিব সেই পেৰেগ্ৰাফটোৰ পৰা কুৱেশ্যন আনচাৰ বিচাৰিব দিয়ে আৰু তাত থাকিব চাৰি মাৰ্ক সেইটোকে কৈছে তাৰপিছত সাত নম্বৰত দিছে যে থ্ৰী আউট অফ ফ'ৰ্ড শ্বৰ্ট কুৱেশ্যন মানে শ্বৰ্ট কুৱেশ্যন আহিব পইত্ৰিৰ পৰা আহিব আৰু তাত থাকিব দুই নম্বৰ প্ৰশ্ন আহিব তিনিটা তাত থাকিব ছয় নম্বৰ তাৰপিছত আঠ নম্বৰতে দিছে ফাইভ ভেৰী শ্বৰ্ট আনচাৰ কুৱেশ্যন মানে শ্বৰ্ট কুৱেশ্যন আহিব এক নম্বৰ শ্বৰ্ট কুৱেশ্যন যে আহে এক নম্বৰীয়া সেয়া আহিব পাঁচটা শ্বৰ্ট কুৱেশ্যন আহিব পাঁচটা ফাইনেল ইয়েৰ পৰীক্ষাৰ কথা কৈ আছোঁ শ্বৰ্ট কুৱেশ্যন আহিব পাঁচটা তাৰপিছত তাৰপিছত সেইটো চোৱা নম্বৰটো চোৱা ফাইভ শ্বৰ্ট আনচাৰ কুৱেশ্যন তাৰপিছত কি কৈছে পাঁচটা আহিব শ্বৰ্ট কুৱেশ্যন আনচাৰ এক নম্বৰীয়া তাৰপিছত দহ নম্বৰটো কৈছে ওৱান আউট অফ টু লং আনচাৰ দুই নম্বৰ প্ৰশ্ন দুটা আহিব আৰু সেইটো আহিব লেচনৰ পৰা যেনে দ্য লাষ্ট লেচন লষ্ট স্প্ৰিং মেম'ৰি চবে ছটাছ আহি গোৱিং প্লেচেছ এইকেইটা লেচনৰ পৰা আহিব পাৰে দুই নম্বৰ প্ৰশ্ন আহিব দহটা মানে পাঁচটা আহিব তাত থাকিব দহ নম্বৰ গতিকে এইখিনি হৈছে তোমালোকৰ কেইটা প্ৰশ্ন আহিব কোনটো লেচনৰ পৰা আহিব সেইখিনি হৈছে ইয়াৰ চিলেবাছ তাৰপিছত আহিল ভিষ্টাছ ভিষ্টাছ ওচৰত কি কি লেচন আছে দ্য টাইগাৰ কিং দ্য এনিমে' অন দ্য ফেচ অফ ইট মেম'ৰিজ অফ এ চাইল্ডহুড মাঘ বিহুৰ মাঘৰ দুমাহী ইয়াৰ পৰা কি কি আহিব এঘাৰ নম্বৰলৈ চোৱা ওৱান আউট অফ টু লং আনচাৰ কি কৈছে ইয়াত ওৱান আউট অফ টু লং আনচাৰ টাইপ কুৱেশ্যন গতিকে ছাপ্লিমেটাৰ মানে ছাপ্লিমেণ্টৰীৰ পৰা অৰ্থাৎ ভিষ্টাছৰ পৰা আমাৰ লং কুৱেশ্যন আহে এক নম্বৰ প্ৰশ্ন নাহে লং কুৱেশ্যন আহে যেনে দুই নম্বৰীয়া আৰু সাত নম্বৰীয়া গতিকে ভিষ্টাচৰ পৰা সাত নম্বৰ প্ৰশ্ন আহিব ফাইনেল ইয়েৰ পৰীক্ষাত আৰু তেজ পৰীক্ষাত গতিকে সেই ফাইনেল ফাইনেল ইয়েৰ ত অহা প্ৰশ্নসমূহ মই কমন কুৱেশ্যন আনচাৰবোৰ তোমালোকক দি যাম তোমালোকে চিন্তা কৰিব নালাগে গতিকে তোমালোকে সাত নম্বৰীয়া প্ৰশ্ন চাব লাগিব এঘাৰ নম্বৰত কৈছা যে ওৱান আউট অফ টু লং কুৱেশ্যন দুটা লং কুৱেশ্যন দিব তোমালোকক পৰীক্ষাত সাত নম্বৰীয়া তাৰ ভিতৰত তোমালোকে কৰিব লাগে যিকোনো এটা আৰু সেইটো থাকিব সাত মাৰ্ক সাত মাৰ্কছ ছেভেন মাৰ্কছ ইয়াত দেখিছা ছেভেন গতিকে সেইটো তোমালোকে কোনটো প্ৰশ্নহে মই দেখাই দিম তাৰপিছত বাৰ নম্বৰত দিছে ফ'ৰ শ্বৰ্ট আনচাৰ কুৱেশ্যন ফ্ৰম দ্য ছাপ্লিমেণ্টেৰী ৰিডাৰ গতিকে দুই নম্বৰ প্ৰশ্ন চাৰিটা আহিব শ্বৰ্ট কুৱেশ্যন দুই নম্বৰে আহিব চাৰিটা ভিষ্টাছ কিতাপখনৰ পৰা দুই নম্বৰ আহিব চাৰিটা কুৱেশ্যন তাত থাকিব আঠ নম্বৰ গতিকে এইখিনি হৈছে তোমালোকৰ ভিষ্টাছৰ চিলেবাছ গতিকে এইখিনি আছিলে তোমালোকৰ ইংলিছৰ চিলেবাছ গতিকে তোমালোকক আজি মই ভিডিঅ' আকাৰে ইংলিছৰ চিলেবাছটো দিবলৈ চেষ্টা কৰিলোঁ যদিহে তোমালোকে ভিডিঅ'টো বুজি পাইছা তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু এইখন মই তোমালোকক হোৱাটছআপ গ্ৰুপত দি দিম আৰু যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হোৱা নাই অনুগ্ৰহ কৰি হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰিব অতি শীঘ্ৰেই মই ক্লাছ টুৱেলভৰ ইম্প'ৰ্টেণ্ট কমন কুৱেশ্যন আনচাৰ ভিডিঅ'সমূহ তোমালোকৰ মাজেৰে আগবঢ়াম গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ ক্লাছ টুৱেলভত নতুনকৈ পাইছা গতিকে সেই ছাত্ৰ ছাত্ৰীসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা এনেকুৱা ধৰণৰ অন্য ভিডিঅ' তোমালোকক যদি লাগে তোমালোকে কমেণ্ট বক্সত কথাটো জনাই দিয়া যে আমাক আছামিছ বা ঐ বিষৰ চিলেবাছ লাগে তেনেহ'লে মই তোমালোকক দিবলৈ চেষ্টা কৰিম যদিহে ভিডিঅ'টো চাই ভাল লাগিল বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰা লাইক কৰা কমেণ্ট কৰা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই পৰৱৰ্তী পৰ্যায়ত এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আজিলৈ ইমানেই ধন্যবাদ